আসসালাম ওয়ালাইকুম নয়জন কুকেন ব্লগস পুনর্বার স্বাগতম জানাইছো আজি মানে আপনার দালির খুবই কামত আগে ভিডিও এটা লো আশা করছো আজির ভিডিঅটো চাই আপোনালোকে বহুত ভাল পাব আৰু আর ভিডিওটি চাব তেতিয়াহে গম পাব মো ভিডিওটার কি আপনার জানাব বিচারি তিন দিন চারিদিন দালি একেলগে বনায় কেন ৰাখিলে দালিখিন ভালে থাকে তাকে মই আজির ভিডিঅটোত আপনার জানাম ইয়াত মই এপোৱা দালি লৈছিলোঁ মানে আজি দালি বেছি ঘৰত নাছিলে সেইটো কাৰণে ইয়াত মই এপোৱা দালি লৈছিলোঁ দালিখিনি ভালকৈ ধুই লৈছোঁ দালিখিনি মই কেৰাহীত বইল কৰিম সেইটো কাৰণে কেৰাহীতে লৈ আছোঁ আৰু আপোনালোকে যদিহে ৰাইচ কুকাৰত বা প্ৰেছাৰ কুকাৰত দালিখিনি বইল কৰে তেনেহ'লে প্ৰেছাৰ কুকাৰতো বইল কৰি ল'ব পাৰিব মই মানে প্ৰেছাৰ কুকাৰত দালি বইল কৰিলে খাবলৈ ভাল নাপাওঁ সেইটো কাৰণে মই কেৰাহীতে লৈছোঁ লগতে নিমখ হালধি অলপ দিলোঁ আৰু পানী মই বেছিকৈ দিয়া নাই দালিখিনি বইল হ'বলৈহে অলপ পানী দিছোঁ লগতে সৰু চামুচখন দিয়াৰ কাৰণ হৈছে মানে আমাৰ দালিখিনি বহাই অলপ সময় আঁতৰি যোৱাৰ পিছতে বইল হৈ ওপৰলৈ ওলাই আহে আৰু এনেকুৱাকৈ চামুচ এখন দি থ'লে মানে ওপৰলৈ ওপঙি নাহে সেইটো কাৰণে মই চামুচখন দিছোঁ অলপ সময়ৰ কাৰণে ঢাকনখন লগাই দিছিলোঁ দালিখিনি ভালকৈ বইল কৰি লোৱা হৈ গৈছে এতিয়া ঢাকনখন আঁতৰাই এয়া মই ঘুটনিৰে অলপ ঘুটি দি আছোঁ মানে দালিখিনি এনেকুৱাকৈ কেৰাহীত বনালে অলপ ঘুটি দিলে খাবলৈ ভাল লাগে আৰু প্ৰেছাৰ কুকাৰত বনালে নুঘুটাকৈয়ে বনাব পাৰি মানে অলপ বেছি সোনকালে নৰম হৈ যায় বহুতেই ভাল পায় মই পিছে ভাল নেপাওঁ প্ৰেছাৰ কুকাৰৰ দালি সেইটো কাৰণে মই এনেকুৱা ডেক্সিতে বনাই লওঁ বা কেৰাহীতে বনাই লওঁ আৰু এই দালিখিনি ভালকৈ বইল কৰি লোৱাৰ পিছত এয়া মই ঘুটনিৰে ভালকৈ ঘুটি ললোঁ এতিয়া অলপ সময় ঠাণ্ডা হ'বলৈ দিছোঁ দালিখিনি দালিখিনি ঠাণ্ডা হোৱাৰ পিছত এয়া মই দুভাগ কৰি লৈ আছোঁ মানে মই আজিলৈ বনাম অলপ আৰু অলপ মানে কালিলৈ বনাবলৈ থৈ দিছিলোঁ দালি যদিহে মোৰ ঘৰত বেছি থাকিলেও হয় আৰু অলপ বেছিকৈয়ে ল'লোঁ হয় বইল কৰিবলৈ আমাৰ সকলোৰে ঘৰত আমি সদায়ে দালি ব্যৱহাৰ কৰোঁ আৰু এই দালিখিনি যদিহে আমি একেলগে দুই তিনিদিনৰ কাৰণে বনাই ৰাখিব পাৰোঁ আৰু যদিহে দালিখিনি ভাল থাকে তেনেহ'লেতো আমাৰেই বহুতখিনি কাম আগবাঢ়ি যায় সেইটো কাৰণে মই মানে এনেকুৱাকৈ দালি বইল কৰি যিমানখিনি দালি লাগে সিমানখিনি মই বাগাৰ দি লওঁ আৰু বাকীখিনি মানে মই বাতি এটাতে বা প্লাষ্টিক বক্স এটাতে ৰাখি দিওঁ ঠাণ্ডা হোৱাৰ পিছত ফ্ৰিজৰ আইচত প্ৰথমতে ৰাখোঁ অলপ সময় অলপ সময় মানে এঘণ্টা মানে ফ্ৰিজৰ আইচত ৰাখোঁ তাৰপিছত নৰ্মেল ফ্ৰিজত ৰাখি দিওঁ পিছদিনা যেতিয়াই মোৰ দালিৰ দৰকাৰ হ'ব তেতিয়া মানে মই এনেকুৱাকৈ বাগাৰ দি লওঁ আৰু আপোনালোকেও চাৰিদিন পাঁচদিনৰ দালিও এনেকুৱাকৈ বনাই ৰাখিব পাৰিব দালিখিনি অলপো বেয়া নহয় আৰু খাবলৈও বেয়া নালাগিব আপোনালোকে মানে সদায় বনোৱা দালি যেনেকুৱা সোৱাদ হ'ব তেনেকুৱাই সোৱাদ থাকে আপোনালোকে এনেকুৱাকৈ নেৰাখিলে বা বনাই নেখালে এবাৰ বনাই খাই চাবচোন বনাই খালেহে আপোনালোকে গম পাব যেন মই সঁচাই কৈছোঁ নে মিছাই কৈছোঁ আৰু এয়া মই এতিয়া দালিখিনি অলপ নহৰু পিঁয়াজ ভালকৈ মানে ৰঙচুৱাকৈ ভাজি লোৱাৰ পিছত দালিখিনি দি দিলোঁ দালিখিনি ঢালি দিয়াৰ লগে লগে মানে ঢাকনখন লগাই দিব লাগে তেতিয়াহে মানে পিঁয়াজ নহৰুৰ গোন্ধটো দালিতে থাকি যায় আৰু পানী দিবলৈ মন গ'লে অলপ সময়ৰ পিছত ঢাকনখন আঁতৰাই পিছত পানী দিব লাগে মই বনোৱাৰ নিচিনা দালি এবাৰ বনাই খাই চাব খাবলৈ বহুতেই সোৱাদ লগা হয় আৰু দালিখিনি বইল কৰি ফ্ৰিজত ৰাখিও চাব পাৰে এনেকুৱাকৈ ৰাখিলে মানে আপোনালোকৰ কামৰ বহুতখিনি আয় হৈ যায় সদায় সদায় দালি বনোৱাটো অলপ মানে ভেজালো লাগে আৰু কেতিয়াবা মানে কাম বেছি থাকিলে অলপ এনেকুৱাকৈ বনাই ৰাখিলে বহুত আয় হয় আশা কৰিছোঁ আজিৰ এই ভিডিঅ'টো আপোনালোকক ভাল লাগিছে যদিহে ভাল লাগে তেনেহ'লে প্লিজ মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি থ'ব ফেচবুকত চালে মোৰ পেজটো ফ'ল' কৰি থ'ব লাইক কৰিব বন্ধু পৰিয়ালৰ সৈতে শ্বেয়াৰ কৰিব আজিলৈ ইমানতে সামৰিছোঁ আকৌ আহিম অন্য এটা ভিডিঅ' বা ৰেচিপি লৈ আল্লাহ